নমস্কাৰ মিনটেকলৈ আপোনালোকক আদৰণি জনালোঁ আজি মই দেখাম পোষণ টেকাৰ এপত ভুলকৈ আপলোড হোৱা যিকোনো উপভোক্তাৰ নাম কেনেকৈ আমি নাইকিয়াই কৰিব পাৰোঁ মই আগৰ মোৰ এই ইউটিউব চেনেলটোত ভুলবশত আপলোড হোৱা উপভোক্তাৰ নামটো আমি বেলেগ এটা নাম ভৰ্তি কৰি আমি নাইকিয়া কৰিছিলোঁ ঠিক তেনেকৈ আমি এতিয়া আজি বেলেগ এটা ভিডিঅ' দেখাম যিটো ভিডিঅ'ৰ দ্বাৰা আমাৰ ভুল বক্সত আপলোড হোৱা উপভোক্তাৰ নামটো আমি নাইকিয়া কৰিম আহক এতিয়া মোৰ ইউটিউব চেনেলৰ ভিডিঅ'টোলৈ যাওঁ প্ৰথমে মোৰ মোবাইলৰ স্ক্ৰীণত থকা পোচন টেকাৰ এপত মই ক্লিক কৰিম ক্লিক কৰা পাছত এইটো এটা অংগনবাদী চেণ্টাৰৰ বেনিফিচাৰী য'ত এইবিলাক বেনিফিচিয়াৰী দিয়া আছে প্ৰেগনেণ্ট ৱেন ইয়াত তিনিগৰাকী ৰেজিষ্ট্ৰেশ্যন কৰি থোৱা আছে লেকট্ৰেটিং মাৰ্ডাৰ্ছ এগৰাকী শূন্যৰ পৰা ছমাহৰ চিলড্ৰেন এজনো আছে ইয়াত ছমাহৰ পৰা তিনি বছৰৰ চিলড্ৰেন বাৰজন আছে গতিকে এনেকৈ আমাৰ পোষণ টেকাৰ এপত বেনিফিচিয়াৰী বা উপভোক্তাৰ সংখ্যাটো দিয়া থাকে এতিয়া মই এই ছমাহৰ পৰা তিনি বছৰ শিশু থকা এই মডলটোত যিটো মডুল দেখিছে এই মডলটোত মই এতিয়া ক্লিক কৰিম ক্লিক কৰিলে ইয়াত ছমাহৰ পৰা তিনিবছৰ শিশুবিলাকৰ যিবিলাক পোষণ টেকাৰ এপত ৰেজিষ্ট্ৰেশ্যন হৈ আছে তেওঁলোকক ইয়াত দেখুওৱা হৈছে ইয়াত অলৰেডি বাৰজন শিশুৰ ৰেজিষ্ট্ৰেশ্যন হৈ আছে যিটো অভিলাষী গোহাঁই এই শিশুটো মই এই পোচন টেকাৰ এপত ভুলবশত যদিও ৰেজিষ্ট্ৰেশ্যন কৰি থোৱা হৈছিলে গতিকে এইটো মই ইয়াৰ পৰা নাইকিয়া কৰিব লাগে এই উপভোক্তাজনৰ নাম হৈছে অভিলাষী গোহাঁই ইয়াৰ ডাটা অফ ৰিদ্বীপ গোহাঁই বয়স এক বছৰ আৰু জেণ্ডাৰ হৈছে ফেমিল এতিয়া এই নামটো মই এতিয়া ইয়াত মোৰ পোচন থকা এপৰ পৰা মই নাইকিয়া কৰিম কেনেকৈ নাইকিয়া কৰিম চাওঁ আহক এতিয়া মোৰ মোবাইল স্ক্ৰীণত ক্ৰম ব্ৰাউজাৰ দেখিছে এই ক্ৰম ব্ৰাউজাৰটোত মই ক্লিক কৰিম ক্লিক কৰা পাছত ইয়াত মই পোষণ ট্ৰেকাৰ পোষণ ট্ৰেকাৰ বুলি লিখাৰ পাছত মই ইয়াত চাৰ্চ কৰিলোঁ চাৰ্চ কৰাৰ ফলৰ ফলত এনেকুৱা এখন স্ক্ৰীণ দেখিবলৈ পাব য'ত ইয়াত আপোনালোকে দেখিছে এই পোষণ ট্ৰেকাৰ ইয়াত মই এতিয়া ক্লিক কৰিম ক্লিক কৰা পাছত এনেকুৱা এখন স্ক্ৰীণ ওলালে এইখন হৈছে ডেছবোৰ্ড পোচন ট্ৰেকাৰৰ গতিকে ইয়াত এতিয়া এই বাঁহফালে যিটো দেখিছে ইয়াত মই এতিয়া ক্লিক কৰিম ক্লিক কৰা পাছত এতিয়া মই এইটো লগ ইন কৰিম লগ ইন দেখিছো নহয় ইয়াত লগ ইন শব্দটো যে এইটো আছে ইয়াত মই ক্লিক কৰিলোঁ ক্লিক কৰা পাছত এনেকুৱা এখন স্ক্ৰীণ ওলালে ইয়াত মই ইমেইল এড্ৰেছ পাছৱৰ্ড এটা ভৰাম ইমেইল তো হয়েছে শিবাসাগর ডট পোষণ এট দ্য রেট অফ জিমেইল ডট কম তারপর মাসওয়ার্ড লিখিম ওয়ান টু থ্রি ছিক্স চেভেন এইট লিখা পাছত ইয়াত যিটো দেখিছে আপোনালোকে ইয়াত যিটো লিখা আছে এইখিনি মই ইয়াত এই এণ্টাৰ চিকিউৰিটিত মই এইখিনি টাইপ কৰিম যেনেকৈ আছে তেনেকেই চাই চাই টাইপ কৰিম কিউ আছে এছ আছে ডি কে ডব্লিউ ছেভেন তাৰপিছত মই লগ ইন কৰিম লগ ইন কৰাৰ পাছত এনেকুৱা এখন স্কিন আপোনালোকে দেখিবলৈ পালে এই শিৱসাগৰ প্ৰজেক্টৰ আণ্ডাৰত অংগনবাড়ী চেণ্টাৰ ওৱান ছেভেণ্টি এইট আছে এনেকুৱা এইখিনি গোটেই ডিটেইলছ আপোনালোকে আপোনালোকৰ নিজৰ মোবাইলত দেখিবলৈ পাব এতিয়া যিহেতু নেকি মই বেনিফিচিয়াৰী শুধৰণি কৰিম গতিকে এই তলত আপোনালোকে যিটো দেখিছে এইটো ৰিপ'ৰ্টছ ইয়াত মই এতিয়া ক্লিক কৰিম ক্লিক কৰা পাছত বেনিফিচিয়াৰী অপশ্যনটো মই ক্লিক কৰিম ক্লিক কৰা পাছত কোনখিনি বেনিফিচাৰী মই সেই ভুলকৈ আপলোড হোৱা উপভোক্তাজনৰ নামটো আছে গতিকে সেই কেটেগৰীটো মই ইয়াত উল্লেখ কৰিব লাগিব শ্ব'চ বেনিফিচিয়াৰী টাইপ সেইটো আছিলে চিলড্ৰেন ছিক্স মন্থ টু থ্ৰী ইয়েৰ্ছ মডুলটোত গতিকে এইটো মই ক্লিক কৰিলোঁ ক্লিক কৰা পাছত শ্ব'চ ষ্টেট ডিষ্ট্ৰিক্টখন শিৱসাগৰ প্ৰজেক্ট শিৱসাগৰ চেপ্টৰ গড়গাঁও এনেকৈ কৰাৰ পাছত মই ই আপোনালোকে দেখিলে এই চাৰ্চ বটম ইয়াত মই চাৰ্চ কৰিম ছাৰ্চ কৰাৰ পাছত এতিয়া এই ছমাহৰ পৰা তিনিবছৰৰ শিশুবিলাক যিটো মডুলত ৰেজিষ্ট্ৰেশ্যন কৰি থোৱা আছিলে ভুলবশত গতিকে সেই বেনিফিচিয়াৰীখিনি গোটেই ডিটেইলছখিনি ইয়াত ওলালে আইডি নেম মোবাইল নাম্বাৰ আধাৰ নাম্বাৰ হেল্থ আই ডি টাইপ অংগনবাড়ী চেণ্টাৰ ক'ড ষ্টেটাছ আপডেট বাই ষ্টেটাছ আপডেট ডেড ষ্টেটাছ একচন এতিয়া মোৰ ভুলবশত কোনটো নাম ইয়াত ভৰ্তি কৰি থোৱা আছিলে এইটো অভিলাষী গোহাঁই এই অভিলাষী গোহাঁই মই পোষণ টেকাৰ এপৰ পৰা মই যিহেতু নেকি নাইকিয়া কৰিব বিচাৰিছোঁ গতিকে মই এইটোৱেই ইয়াত আপোনাক দেখাব বিচাৰিছোঁ গতিকে মই এতিয়া প্ৰথমতে এই অভিলাষী গোহাঁই এই সোঁহাতলৈ গ'লোঁ সোঁহাতলৈ গ'লে একশ্যন যিটো আপোনালোকে দেখিছে এই একশ্যন ইয়াত এই কলমটোত আপোনাৰ ডি এক্টিভেট ডি এক্টিভেট লিখা আছে ডি এক্টিভেটটো মই ক্লিক কৰিলোঁ ক্লিক কৰাৰ পাছত কনফাৰ্ম আৰ ইউ ওৱান টু ডি এক্টিভ ডিছ বেনিফিচাৰী হয় য়েছ ক্লিক কৰিলোঁ ক্লিক কৰাৰ পাছত ইয়াত আপোনালোকে আকৌ বেক হ'ল বেক হৈ আপুনি বা আপোনালোকে এতিয়া ইয়াত চাব পাৰিব এতিয়া ৰিফ্ৰেছ হৈ আছে ৰিফ্ৰেছ হোৱাৰ পাছত এইটো ৰিফ্ৰেছ কৰি ল'ম আৰু ৰিফ্ৰেছ হোৱাৰ পাছত ইয়াত আপোনালোকে আগতে দেখিছিলে যে বাৰটা শিশু ৰেজিষ্ট্ৰেশ্যন হৈ আছিলে এতিয়া দেখিছে এটা যিহেতু নেকি মই ইন এক্টিভ কৰি দিলোঁ গতিকে ইয়াত এতিয়া এঘাৰটা দেখিলে এতিয়া মই এই মডলটোত খুলি চাওঁ খুলি চালে এতিয়া দেখিম সেই অভিলাষী গোহাঁই নামটো ইয়াত নাই চাওক ক'তো নাই তাৰমানে এইটোৱেই বুজাইছে যে এই অভিলাষী গোহাঁই নামটো ভুলবশত যিটো পোচন টেকাৰ এপত আপলোড হৈছিলে সেইটো এতিয়া ইয়াৰ পৰা আমাৰ ডিলিট হৈ গ'ল এনেকৈয়ে আপোনালোকৰ যিকোনো ভুলবশত আপলোড হোৱা উপভোক্তাৰ নামবিলাক নাইকিয়া কৰিব পৰা ব্যৱস্থা আছে কিন্তু যদি আপোনালোকে এইটো আপোনালোকৰ হয়তো মোবাইলত নিজৰ নিজৰ অংগনবাড়ী চেণ্টাৰ লেভেলত নাই গতিকে এইটো অফিচৰ কাৰ্যালয়ৰ কৰ্মচাৰী বা ওপৰৰ বিষয়াৰ লগত যোগাযোগ কৰিলে এনেকৈ আপোনালোকৰ ভুলবশত আপলোড হোৱা নামবিলাক ডিলিট কৰিব পৰা যায় ভিডিঅ'টো আৰু বেছি দীঘল নকৰোঁ যদি এই ভিডিঅ'টো আপোনালোকৰ চাই ভাল লাগিল লাইক শ্বেয়াৰ কৰিব বুলি আশা ৰাখিলোঁ আৰু যদি নতুনকৈ চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখি মই এই ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ ধন্যবাদ